হ্যালো ডিয়ার এক্সপিরিয়েন্স, ওয়েলকাম টু সিভিল সার্ভিস স্কুল। আজি আমি শিকিম UPSC আৰু APSCৰ মেইন পৰীক্ষাৰ কাৰণে অসমীয়া সাহিত্য বিকল্প বিষয়বস্তুটোৰ ওপৰত। আজিৰ আমাৰ বিষয়বস্তু হৈছে কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা। এই কিতাপখন লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত আৰু এই কিতাপখন ভাৰতীয় প্ৰশাসনিক সেৱাৰ মেইনছৰ অসমীয়া সাহিত্য বিকল্প বিষয়ত অন্তৰ্ভুক্ত। আৰু এইবাৰ যিহেতু APSCৰ চিলেবাছো UPSCৰ নিচিনা একে কৰি দিছে, গতিকে এই ভিডিঅ'টো APSCৰ কাৰণেও সহায়ক হ'ব। ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত নোটছ দিয়া হৈছে, বহুত ভালকৈ নোটছ বনাই নোটছ দিয়া হৈছে আৰু ভৱিষ্যতলৈ আমি প্ৰশ্নোত্তৰ আলোচনা কৰিম। এয়া শিক্ষকৰ পৰিচয়। মোৰ নাম হেমেন শৰ্মা আৰু এইখিনি হৈছে মই আজিলৈ ক্লিয়াৰ কৰা পৰীক্ষাবিলাকৰ লিষ্ট। লক্ষ্মীনাথ বেজবৰুৱাৰ যদি আমি কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা এই কিতাপখনলৈ চাবলৈ যাওঁ, তেনেহ'লে এইখন সম্ভৱতঃ ৰচনা হৈছিল 1900 চনৰ আগত। মানে কিছুমান কিছুমান ঠাইত আমি দেখিবলৈ পাওঁ 1860 বা 1885 এনেকুৱা চনবিলাক উল্লেখ কৰা দেখিবলৈ পাওঁ। গতিকে এইখন সম্ভৱতঃ সেইখিনি সময়ত ৰচনা হৈছিল। আৰু এই কিতাপখন প্ৰধানকৈ হাস্যৰসিক কিতাপ, মানে কিতাপখনত প্ৰধানকৈ হাস্যৰস যোগান ধৰিবলৈ বিচৰা হৈছে। আৰু হাস্যৰসৰ লগতে কিতাপখনৰ এটা সামাজিক দিশো আছে। কিতাপখনৰ পাতনিতেই বেজবৰুৱাদেৱে লিখিছে যে তেওঁ কিয় কিতাপখন লিখিব লগা হ'ল। তেওঁ লিখিছে যে ভৱিষ্যতে যদি কোনোবাই তেওঁৰ এই কিতাপখন প্ৰকাশ কৰে, তেনেহ'লে যাতে সেই মানুহজনে পাতনি নিলিখে, কিয়নো তেওঁ ভয় কৰে যে যিয়ে তিয়ে পাতনি লিখিলে সেই পাতনি চুৱা পাতনিও হ'ব পাৰে। এটা কথা ক'বলৈ লাগিব যে লক্ষ্মীনাথ বেজবৰুৱাৰ সৰহখিনি ৰচনাই আমি ধ্ৰুপদী শ্ৰেণীত ধৰিব পাৰোঁ। এই ৰচনাখিনি আজি কিমান বছৰ, আজি 100 বছৰ আগতে ৰচিত, কিন্তু আজিও এই ৰচনাখিনিৰ আবেদন কমা নাই। আজিও আমাক সেই লিখিয়ে হাস্যৰস প্ৰদান কৰে যি আজি 100 বছৰ আগতে আমাক প্ৰদান কৰিছিল। এই কিতাপখনৰ প্ৰথমতে পাতনি আছে, তাৰপিছত বাতৰি কাকতৰ জাননী বুলি এটা লিখা আছে, তাৰপিছত অসমীয়া জাতি, ডাঙৰ জাতি, এইকেইটা লিখা আছে। এইকেইটা লিখা আজি মই ভিডিঅ'টোত অন্তৰ্ভুক্ত কৰা নাই। এইকেইটা বিষয় প্লাছ শেষৰ পিনে কিছুমান বিষয় আছে, যেনেকুৱা যুগুলী বুলি এটা বিষয় আছে, যুগুলী নামৰ এখন তেওঁ বাতৰি কাকত উলিয়াব, এইটো বিষয়, এইখিনি বস্তু মই পিছৰ ভিডিঅ'ত অন্তৰ্ভুক্ত কৰিম। লগতে প্ৰশ্নোত্তৰ কিছুমান আলোচনা কৰিম। যোৱাবাৰ UPSC 2019ত ইয়াৰ কুৱেশ্যন আহিছিল যে এই বাতৰি এই কিতাপখনত কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা কিতাপখনত হাস্যৰসৰ কেনেধৰণে প্ৰকাশ ঘটিছে সেই বিষয়ে ভালকৈ লিখা, মানে বহলাই লিখা লিখিব দিছিলে। চ' এইখিনি বস্তু আমি পিছৰ ভিডিঅ'ত প্ৰশ্নোত্তৰ সহকাৰে আলোচনা কৰিম। তেওঁৰ কবিতা এটা, ইয়াৰে কবিতাটো হৈছে এটা তেওঁৰ লিখনি, কবিতা নামৰ তেখেতৰ ইয়াত এটা প্ৰবন্ধ আছে। আৰু কবিতা প্ৰবন্ধত বেজবৰুৱাই প্ৰধানকৈ হাস্যৰসৰ প্ৰয়োগ ঘটিছে। তদানীন্তন অসমীয়া সাহিত্য জগতত কাঠফুলাৰ নিচিনা গঢ়ি উঠা কবিসকলৰ প্ৰতি তীক্ষ্ণ সমালোচনামূলক প্ৰত্যুত্তৰ বেজবৰুৱাৰ কবিতা নামৰ পাঠী। তেখেতে কৈছে যে ৰসাত্মকং বাক্যং কাব্যং, অৰ্থাৎ ৰস থকা বাক্যবোৰেই কাব্যৰ শ্ৰেণীত অন্তৰ্ভুক্ত। আৰু কাব্যৰ ৰস প্ৰধানতঃ নটা, কিন্তু বেজবৰুৱাৰ ভাষাত সেই কাব্যৰ ৰস 18টা। বীৰ, ৰুদ্ৰ, ভয়, কৰুণা, বিভৎস, শান্তি, এইবিলাকতো কাব্যৰ ৰস আছেই, কিন্তু তাৰ উপৰিও বেজবৰুৱাই অন্তৰ্ভুক্ত কৰিছে পাণৰ ৰস, মাটি কাদুৰীৰ ৰস, নেমু টেঙাৰ ৰস, মৌ ৰস, এই নৱৰসকো তেওঁ সাঙুৰিছে। ইয়াৰ আচলতে লিখনিত হাস্যৰস অনাৰ এক প্ৰয়াস। বেজবৰুৱাই কৈছে যে কবিতা যিমানবিধ তেনেদৰে কবিও সিমান প্ৰকাৰৰ।
সর্বসাধারণ মানুহে এই ক্ষেত্ৰত কবি অৰ্থাৎ সাহিত্যিক কবিৰ কথা বুজি, আমি যদি এনেকে কওঁ যে কবিতা যিমানবিধ তেনেকে কবিও সিমানবিধ, আমি নৰ্মেলি সাধাৰণতে কবি বা পয়েটৰ কথা বুজি, কিন্তু বেজবৰুৱাই এই কবিতা যিমানবিধ কবিও সিমানবিধ বুলি কৈ আচলতে কবি মানে সেই পয়েট কবিক বুজোৱা নাই। বেজবৰুৱাই বুজাইছে বন্ধাকবি, ফুলকবি, ওলকবি আদি বুজাইছে। বন্ধাকবি, ফুলকবি, ওলকবি এই বিষয়ৰ লগত কবিতা কেনেকে, কবিক কেনেকে, কবি মানে পয়েট কেনেকে সংযুক্ত কৰিব পাৰি সেই কথা তেওঁ বুজাইছে। যে বন্ধাকবি, বন্ধাকবি শ্ৰেণীৰ কবিবিলাক দীঘল কবিতা লিখে, যে বন্ধাকবিটো যেনেকুৱা মেৰুৱা থাকে, পাতৰ মাজত মেৰুৱা থাকে, তেনেকে এই শ্ৰেণীৰ কবিবিলাকে বহুত দীঘল দীঘল কবিতা লিখে, যেনেকে বগাহুৰ বধ, কোলাচল বধ আদি কাব্য, মেট মৰা বহুত ডাঙৰ ডাঙৰ কাব্য, মই এইখিনি নোটছত দি দিছো, আৰু বিভিন্ন কাহিনী উপকথাৰে এই কাব্যসমূহ মেৰাই থৈছে, আৰু বন্ধাকবিৰ নিচিনাকে মেৰাই থৈছে। সেইকাৰণে বেজবৰুৱাদেৱে এই বন্ধাকবিৰ লগত এই শ্ৰেণীৰ কাব্যবিলাকক ৰিজাইছে। তেওঁ ফুলকবি নামৰ কাব্য, ফুলকবি শ্ৰেণীৰ কবিতাবিলাকৰ কথা কৈছে। ফুলকবি শ্ৰেণীৰ কবিতাবিলাক গুৰিৰ ফালে যিয়েই নহওক ফুলৰ ফালে ঠিক আছে, ফুলৰ ফালে মানে খুব ভাল, আৰু যেনে সেইটো হৈছে এণ্টাৰটেইনমেণ্ট দিয়ে, মানে পঢ়ুৱৈক এণ্টাৰটেইনমেণ্ট দিয়ে, পঢ়ুৱৈয়ে আনন্দ পায়, সেইটো ফুলকবি শ্ৰেণীৰ কবিতা। ওলকবি শ্ৰেণীৰ কবিতাবিলাকত আকৌ ওপৰত পাত থাকে, কিন্তু যিটো গোট কবি, গোট কবিটো তলত থাকে। আৰু বেজবৰুৱাৰ কিন্তু এই শ্ৰেণীৰ কবিবিলাক হয় কবিবিলাকে পচন্দ, তেখেতৰ ওপৰত পাত থাকে কিন্তু সাৰ কবিতাবিলাকৰ এটা সাৰ মৰ্ম থাকে। আৰু এইখিনি কবি বেজবৰুৱাৰ মানে প্ৰিয় প্ৰিয়। আৰু বলে নোৱাৰাশীলক কৰি নমস্কাৰ কৰাৰ নিচিনাকৈ বেজবৰুৱাই বজোৰা কাকতত নিজৰ কবিতা ছপালে আত্মসন্মানত আঘাত লাগিব বুলি কৈছে। আৰু কাকতত কবিতা লিখি বিখ্যাত হোৱা বেজবৰুৱাৰ কাৰণে অতি ক্ষুদ্ৰাতি ক্ষুদ্ৰ কাম। বেজবৰুৱাই হাস্যৰসৰ যোগেদি নিজকে বৰমতা দেখুৱাইছে, একদম নিজকে মানে ডাঙৰ মানুহ যেন দেখাইছে। কাকতত কবিতা লিখি পাব্লিছ কৰাটো মোৰ কাৰণে কি কথা, সেইটো সৰু কথা, কিন্তু সিমান মানে সেনেকুৱা ক্ষুদ্ৰাতি ক্ষুদ্ৰ কাম বেজবৰুৱাই নকৰে। বেজবৰুৱাৰ মতে আজিৰ কবিয়ে ফুল, ফুলনি, মলয়া, কপৌ, চন্দ্ৰ, পদুম, ভেদ, হাঁহি, বিলাপ প্ৰভৃতি শব্দ ব্যৱহাৰ কৰিয়েই নিজকে বৰ কবি চহাই আছে। আচলতে বেজবৰুৱা আছিল ৰোমান্টিক যুগৰ কবি, আৰু ৰোমান্টিক যুগত মলয়া, কপৌ, ভেদ এইবিলাক শব্দই প্ৰধানকৈ প্ৰয়োগ কৰি আমাৰ ৰোমান্টিক কবিতাবিলাক লিখা হৈছিল। আৰু এই শব্দবিলাকে এখন বিহংগম প্ৰকৃতিৰ আভাস দিছিল। এই বিষয়বোৰে লিখনিক, এই শব্দবিলাক যদি ভৰাই কোনোবাই লিখে তেনেহ'লে সেই লিখনি নিজ গুণেই মানে কবিত্ব গুণ আহৰণ কৰিছিল, মানে নিজ গুণেই কবিতা সেইবিলাক। আৰু বৰবৰুৱাই, একচুৱেলি বেজবৰুৱা নহয় ইয়াতে, ইয়াতে বৰবৰুৱা বুলি কৈছে, বৰবৰুৱাই পৰামৰ্শ দিছে যে অসমত বছৰি কবিতাৰ পৰীক্ষা হওক, তাত বাঢ়নী সূতা, ঢেঁকী, উৰাল, শোৱাপাতি, গামোচা, তামোল, বঁটা আদি বিষয়ত ডাঙৰ ভাৱৰ পাইদা হোৱা কবিতা লিখিবলৈ দিয়া হওক। আৰু মানে ধৰক কোনোবাক ঢেঁকী এটা লিখিব দিছে তেনেহ'লে তেওঁক ঢেঁকী কবি বুলি ক'ব, মানে আৰু যোগ্যতা অনুসৰে মানুহক কবি ঢেঁকী বা কবি টেমা, মানে যি টেমাৰ ওপৰত কবিতা লিখে কবি টেমা, ঢেঁকীৰ ওপৰত কবি ঢেঁকী, খলিহৈৰ ওপৰত কবিতা লিখিলে কবি খলিহৈ আদি উপাধি দিয়া হওক বুলি বেজবৰুৱাদেৱে কৈছিল, মানে বৰবৰুৱাদেৱে কৈছিল। একচুৱেলি এইবিলাক আচলতে হাস্যৰসৰ যোগান ধৰিছে তেখেতে, আৰু লগতে তেখেতে সেই সময়ৰ মানে যিটো আমাৰ ৰোমান্টিক যুগ, ৰোমান্টিক যুগৰ বকোচাত উঠি যিখিনি কবিয়ে যিকোনো বিষয়ৰ ওপৰত কবিতা লিখিবলৈ গৈছিল, সেই কবিতা কবিসকলক বৰবৰুৱাদেৱে এটা যোগ্য প্ৰত্যুত্তৰ দিছে এই এনেকুৱা ধৰণৰ আক্ৰমণৰ যোগেদি। তেখেতৰ লিখনি হাস্যৰস আছে কিন্তু এটা আক্ৰমণাত্মক অনুভূতিও আছে। আৰু এই ঢেঁকী কবিৰ ওপৰত তেখেতে এটা পিছলৈ আৰু এটা কবিতাও লিখিছে ঢেঁকী কবিৰ ওপৰত, এই দীপৰ বৰুৱাৰ কাকতৰ টোপোলা কিতাপখনতে বুজিছা। এতিয়া তাৰপিছত আহিলে জীৱিকাৰ উপায়। জীৱিকাৰ উপায় লিখনিত বৰবৰুৱাই জীৱিকাৰ উপায় বিচাৰিছে কিন্তু কোনো এটা উপায়তেই তেওঁ তিষ্ঠিব পৰা নাই। বৰবৰুৱাই কৈছে যে মোৰ কামৰণিটো সংক্ৰামক ব্যাধি, এই ব্যাধিয়ে আজিৰ অসমীয়াক লম্ভিছে, অসমীয়াই স্বাৰ্থ পৰতাৰ পৰিচয় দি আনে কি কৰিছে তাত মূৰ সোমাইছে। একচুৱেলি সেই সময়ৰ সমাজখনৰ প্ৰতিও যিটো সামাজিক চিত্ৰ দেখিছিল বেজবৰুৱাই অসমীয়া সমাজত, তাৰ প্ৰতিও এটা আক্ৰমণ আগবঢ়াইছে এই জীৱিকাৰ উপায় ৰচনাৰ যোগেদি। বৰবৰুৱাই বহুত জীৱিকাৰ উপায় বিচাৰিছে। বৰবৰুৱাই
কাছাৰীৰ শিৰস্তাদাৰ হ'ব বিচাৰিছে, তাৰপিছত স্কুলৰ শিক্ষক হ'ব বিচাৰিছে, তেওঁ ইতিহাসৰ শ্ৰেণী লৈছে, তেওঁ ভূগোলৰ শ্ৰেণী লৈছে, কিন্তু এই গোটেইবিলাক বিষয়ত তেওঁৰ মানে পাৰদৰ্শিতা দেখি তেওঁ পিছত চাকৰি পদক খেদি দিছে। তেওঁ চাহ বাগানৰ বৰমহৰী হোৱাৰ সপোন দেখিছে, তাৰপিছত ভাবিছে দোকান এখন দিব, কিন্তু তেওঁ কৈছে যে বাকী খোৱা অসমীয়াই বৰবৰুৱাক দিল্লীৰ বাদশাহ কৰাৰ আশাসীন, যে অসমীয়াইতো বাকী খায়, বাকী খায় সেই দোকানৰ বস্তু আনে। চ' এনেকুৱা বাকী খোৱা অসমীয়াই বৰবৰুৱাক যে কোনোবা দিনা দিল্লীৰ বাদশাহৰ নিচিনা চকী এখনত বহাব তেনেকুৱা আশা অতিকৈ ক্ষীণ। গতিকে তেওঁ বহুতখিনিয়ে এনেকুৱা জীৱিকা বাতৰি তেওঁ বাতৰি কাকত ওলাব বিচাৰিছে, কিন্তু বাতৰি কাকত ওলাব বিচাৰি তেওঁ দেশৰ যিমানবোৰ বিশিষ্ট লেখক আছে সেই বিশিষ্ট লেখকবিলাকক ওচৰলৈ গৈছে তেখেতসকলৰ লিখা আনিবলৈ, কিন্তু অসমীয়া মানুহে পাপন গজা বাতৰি কাকতৰ উৎপাতত ইতিমধ্যে আমুৱাইছিল। সেয়েহে বৰবৰুৱাই যথোপযুক্ত সঁহাৰি নাপালে আৰু তেওঁৰ আশা মহিমূৰ হ'ল। মানে অসমীয়া মানুহে ইতিমধ্যে সেই সময়ত বহুতখিনি বাতৰি কাকত ওলাইছিল, জোনাকী যুগত বহুতখিনি বাতৰি কাকত ওলাইছিল, যে জোনাকী মৌ এইবিলাক বাতৰি কাকত। আৰু যদি তোমালোকে বেজবৰুৱাৰ মোৰ জীৱন সোঁৱৰণ কিতাপখন পঢ়া, তাতে দেখিবা যে বেজবৰুৱাই বলি নাৰায়ণ বৰাৰ যিখন মৌ নামৰ বাতৰি কাকত ওলাইছিল সেইখনৰ বিপক্ষে বহুত শক্তিশালী প্ৰবন্ধ, সেই মানে বাতৰি সমালোচনামূলক প্ৰবন্ধ বাতৰি কাকতখনতে ছপাইছিল। আৰু তেওঁ কৈছে যে তেওঁ দুখী যে মৌ বলি নাৰায়ণ বৰাৰ মৌ বাতৰি কাকতখন অতি সোনকালেই মৰহি গ'ল। আৰু জোনাকী যুগত বহুত বাতৰি কাকত ওলাইছিল আৰু সেইকাৰণে তেওঁ কৈছে যে অসমীয়া মানুহ বাতৰি কাকতত আমুৱাইছে, সেইকাৰণে তেওঁ বাতৰি কাকতত নুলিয়ায়। আৰু তেওঁ যিহেতু বৰবৰুৱাটো বামুণৰ ল'ৰা, গতিকে তেওঁ হাল বাব নোৱাৰে, খেতি কৰিব নোৱাৰে, আৰু তেওঁ নাৱৰ বেপাৰো কৰিব নোৱাৰে, কাৰণ আমাৰ ইংৰাজৰ ভাপৰ নাৱৰ উৎপাতত আমাৰ দেশীয় নাওবিলাক লাহে লাহে মানে অৱনতিৰ ফালে আগুৱাইছে। এটা যদি আমি ক্ৰিটিচিজিম কৰোঁ, অৱলোকন যদি এক অৱলোকন কৰোঁ, এই যিটো জীৱিকাৰ উপায় লিখনি, যদি আমি এই ক্ৰিটিচিজিম কৰোঁ বা এটা অৱলোকন কৰোঁ না এই লিখনিটোৰ ওপৰত, তেনেহ'লে আমি কিছুমান বস্তু দেখিবলৈ পাওঁ। এই অৱলোকনটো কেনেকুৱা, বেজবৰুৱাৰ লিখনিত অসমীয়া সমাজৰ বীজতৰীয়া সংস্কৃতিৰ প্ৰতি এক তীব্ৰ বিদ্ৰোপাত্মক ভাহি দেখা যায়। মনত ৰাখিব কথাটো, যিটো বীজতৰীয়া সংস্কৃতিৰ প্ৰতি তেওঁ তীব্ৰ বিদ্ৰোপ কৰিছিল। স্বাৰ্থপৰতা, বাকী বস্তু খাই ধাৰ নোসোধা, কানিয়া, নিজে লাও লোৱা হলেও স্বাভাৱিক ঢঙত থাকিবলৈ যোৱা ইত্যাদি, এই বীজতৰীয়া সংস্কৃতিবিলাক বেজবৰুৱাদেৱে বেয়া পাইছিল আৰু তেওঁ লিখনিত এইবিলাক প্ৰকাশ পাইছিল। সমসাময়িক অসমীয়া সমাজত খ্ৰীষ্টিয়ান ধৰ্মীয় পাদ্ৰীসকলৰ ধৰ্মান্তৰণৰ ব্যৱস্থাৰ ওপৰতো আভাস পোৱা যায়। তেওঁ কৈছে যে ইংৰাজসকলক তেওঁ মানে ইংৰাজৰ গাদীচ্যুত কৰি তেওঁলোকক ধৰ্মান্তৰণ কৰা পাদ্ৰীসকলে পঠিয়াব, আৰু ইয়াৰ পৰা প্ৰমাণ মানে আভাস পোৱা যায় যে সেই সময়ত ইংৰাজৰ ধৰ্মান্তৰণ কৰা পাদ্ৰী অসমত আছিলে। বৰবৰুৱাই অসম দেশ দখল কৰিম বুলি কৈ চাহাবসকলক মুক্তি খোজৰ অন্তৰ্ভুক্ত হৈ ধৰ্ম প্ৰচাৰত মনোনিৱেশ কৰিবলৈ কৈছে। আৰু তেওঁ কৈছে যে শ্বিলং চাহাবৰ কামৰ স্থলী আছিল, কিন্তু সেয়া শ্বিলং অসমীয়াৰ কানিপাণৰ আড্ডা হওক। এতিয়া আহিলে বৰবৰুৱাৰ বিয়া, এই বিষয়টোৰ ওপৰত এই বৰবৰুৱাৰ বিয়া বিষয়টোত বৰবৰুৱাই অসমীয়া সমাজত নাৰীৰ স্থান, এই বিয়া যিটো বৰবৰুৱাৰ বিয়া বিষয় আছে তাতে অসমীয়া সমাজত নাৰীৰ স্থান মানে সমসাময়িক নাৰীৰ স্থান তথা আৰু অসমীয়া বিবাহৰ ওপৰত তীব্ৰ ভুকুটিমূলক লিখা। তেওঁ বহুত কথাত হাঁহিছে যে অসমীয়া সমাজৰ কিছুমান ব্যৱস্থাত তেওঁ হাঁহিছে। বৰবৰুৱাই টেণ্ডাৰ ইনভাইট কৰিছে যে কোনে কিমান দিনত কিমান টকাত এগৰাকী উপযুক্ত দীপলিপ কন্যা যোগান ধৰিব পাৰিব। ইয়াত যৌতুক প্ৰথাৰ ইংগিত দিয়া হৈছে যে দীপলিপ কন্যা কিমান দিনত কিমান টকা যোগান ধৰিব পাৰিব, তাৰ যোগেদি ইয়াত যৌতুক প্ৰথাৰ মানে আভাস দিয়া হৈছে। বৰবৰুৱাই ছোৱালীৰ কাৰণে চৰ্তাৱলী প্ৰযোজ্য কৰি ৰাখিছে, যথা এনেকুৱা চৰ্তাৱলী দিছে যে
জোৰণ পিন্ধাবৰ দিনাৰ পৰা চন্দ্ৰ দিবাকৰ থাকে মানে শহুৰৰ ঘৰৰ সৈতে বৰবৰুৱাৰ ঘৰৰ সম্পৰ্ক অহিন অকুল হ'ব। মানে দুইখন ঘৰৰ মাজত সদায় কাজিয়া হ'ব। জোঁৱাই শহুৰৰ মাজত কেতিয়াও কোনো কালে ভাত বা অন্য সিদ্ধান্ত প্ৰকাণ্ডৰ চলাচল নহ'ব। আৰু তেওঁ কৈছে যে শহুৰৰ টিকনি থাকিব লাগিব, কাৰণ বৰবৰুৱাৰ ভাষাত বামুণৰ ব্ৰাহ্মণ্য টিকনিৰ আগতহে ৰৈছেগৈ। ব্ৰাহ্মণ্য ইতিমধ্যে শেষ হৈ গৈছিলে, কিন্তু টিকনিৰ আগতে ব্ৰাহ্মণ্য ৰৈছে। চ' তেওঁ এনেকে কিছুমান চৰ্ত দিছে বৰবৰুৱাৰ বিয়াৰ ওপৰত। একচুৱেলি এই লিখাটো ন এটা সাধুৰ চলেৰে উপদেশ দিয়াৰ নিচিনা লিখা, সাধুৰ চলেৰে উপদেশ দিয়াৰ নিচিনা লিখা, যিটো বৰবৰুৱাৰ বিয়া বিষয়টো আছে। তেওঁ আচলতে ক'বলৈ গৈছে, তেওঁ যিবিলাক চৰ্তাৱলী ৰাখিছে এই চৰ্তাৱলী জৰিয়তে ক'বলৈ গৈছে যে কোনবিলাক বিষয় আচলতে অনুপযুক্ত, কোনবিলাক বিষয় আচলতে বেয়া, এইটো ক'ব বিচাৰিছে। যে সমাজৰ কোনবিলাক প্ৰথা, ছোৱালী কোনোবাই যদি বিয়া কৰে, ছোৱালী সৌৰৰ ঘৰলৈ আহিলে কোনবিলাক প্ৰথা বেয়া, সেইটো তেওঁ ইয়াৰ যোগেদি ইংগিত দিছে। এতিয়া বৰবৰুৱাৰ ফটোগ্ৰাফ যিখন লিখনি আছে তাত বৰবৰুৱাৰ এখন ফটোগ্ৰাফ দিয়া আছে, আৰু বৰবৰুৱাৰ ফটোগ্ৰাফত আমি বৰবৰুৱাক চেলেও ভুপি থকা, তেখেতে চিগাৰেট টানি আছে, চাহাবী পোচাক চাহাবী পূৰা একদম, আৰু মূৰত চাহাবী হেড আছে, মূৰত হেড আছে, হাতত ছাতি আছে, ভৰিত জোতা আছে, তথা কোট পতলু কোট পিন্ধি আছে, লংপেণ্ট পিন্ধি আছে, পৰিহিত বৰবৰুৱাক দেখিবলৈ পাওঁ। তেখেতৰ পেট ডাঙৰ, বৰবৰুৱাৰ পেটটো ডাঙৰ, কাৰণ তেখেত চাহাব ন, চাহাবৰ পেটটো ডাঙৰ। কিন্তু বৰবৰুৱা, বৰবৰুৱাটো বামুণ, আৰু বামুণ হোৱাৰ কাৰণে তেওঁৰ পিছফালে আমি টিকনি দেখিবলৈ পাওঁ। লিখনিৰ সৰহখিনি অংশই ইংৰাজী আৰু হিন্দী শব্দৰ সমাহাৰ। এই বৰবৰুৱাৰ ফটোগ্ৰাফ যিটো লিখনি আছে তাতে সৰহখিনি লিখাই তেখেতে কি কৰিছে, ইংৰাজী আৰু হিন্দী শব্দ ব্যৱহাৰ কৰিছে। মানে আমি অসমীয়া মানুহে ইংৰাজী আৰু হিন্দী মানে বেয়াকৈ কৈ এটা যিটো হাস্যৰস আনিবলৈ চেষ্টা কৰোঁ, এই বস্তুটো ইয়াত প্ৰয়োগ হোৱা দেখা গৈছে। ইংৰাজী আৰু হিন্দী শব্দৰ সমাহাৰ কৰি লিখিছে, আৰু এয়া অসমীয়া মানুহৰ চাহাবী কথা বতৰাৰ প্ৰতি বেজবৰুৱাৰ ব্যংগোক্তি। মানে অসমীয়া মানুহে চাহাবী কথা, চাহাবী ভাষাত কথা ক'ব বিচাৰে, আৰু সেই চাহাবী ভাষাত যিটো কথা ক'ব বিচৰা, যিটো মানে ঢং, যিটো ঢং আছে চাহাবী ভাষাত কথা ক'ব বিচৰা, সেই ঢংটোৰ প্ৰতি বেজবৰুৱাই ইয়াত ব্যংগোক্তি প্ৰকাশ কৰিছে। তেওঁ মানে হাস্যৰসৰ যোগান ধৰিছে, মানে অসমীয়া মানুহৰ মুখত হিন্দী আৰু ইংৰাজী শব্দ কিছুমান প্ৰয়োগ কৰি। বেজবৰুৱাই কৈছে যে তেওঁ সৰিয়হ তেল ঘঁহি পেটটো ডাঙৰ কৰিছে। তেওঁ সৰিয়হ তেল এনেকে মালিচ কৰি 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 পেটটো ডাঙৰ কৰিছে, আৰু খোৱাৰ বেলি তেওঁ বাও হাতেৰে পেটটো মোহাৰি মোহাৰি ডাঙৰ কৰিছে, কাৰণ ডাঙৰ পেট চাহাবৰ দিন, আৰু বৰবৰুৱা নিজকে চাহাব বুলি ভাবে, বুজিছা? আৰু বৰবৰুৱাই কৈছে যে তেওঁৰ পেটৰ ভিতৰত তিনি বুৰি কাকতৰ টোপোলা আছে। এইখনটো আমি যিখন পঢ়ি আছো, এইখন বৰবৰুৱাৰ কাকতৰ টোপোলাখন এখন, কিন্তু তেওঁৰ হাতত, বৰবৰুৱাই কৈছে যে তেওঁৰ হাতত তিনি বুৰি মানে আৰু তিনিখন কাকতৰ টোপোলা আছে। আমি এইখন যদিও কৈছে যে বেছি যদি তেওঁক বিতুষ্ট কৰে, মানে আমি যদি সমাজে যদি বেছি বিতুষ্ট কৰে, তেওঁ এই তিনি বুৰি কাকত উলিয়াই অসমীয়া জাতিক বিতত কৰি দিব। ইতিমধ্যে এইখন বাতৰি কাকতৰ, এইখন যিখন কাকতৰ টোপোলা আছে, এই কাকতৰ টোপোলাখনেই অসমীয়া জাতিৰ প্ৰতি এটা তীব্ৰ ভ্ৰুকুটি প্ৰকাশ কৰিছে, আৰু তেওঁ কৈছে যে যদি মোক বিতত কৰ, মই তিনিখন বাতৰি কাকত উলিয়াই দিম, মানে বাতৰি কাকত নহয় তিনিখন কাকতৰ টোপোলা উলিয়াই দিম। তাৰপিছত তেখেতৰ যিটো ৰচনা ঢেঁকী কবি, এই ঢেঁকী কবিটো ইতিমধ্যে আমি এটা অধ্যায়ত আলোচনা কৰিছোঁ, কবিতা অধ্যায়ত। এই কবিতা অধ্যায়ত তেখেতে কৈছিল যে অসমীয়া কবিবিলাকক কিছুমান বিষয়বস্তু দিয়া হওক, যেনেকৈ কিছুমানক দিয়া হওক ঢেঁকী, কিছুমানক দিয়া হওক টেমা, এই বিষয়বিলাকৰ ওপৰত তেওঁলোকে কবিতা লিখিব, আৰু তেওঁলোকক ঢেঁকী কবি, টেমা কবি এনেকুৱা মানে বিষয়ভাৱ দিয়া হ'ব, আৰু তেনেকুৱা এজন ঢেঁকী কবিৰে এই লিখনিটো, বুজিছা? এইটো এটা হাস্যৰসপূৰ্ণ কবিতা, আৰু এই হাস্যৰসপূৰ্ণ কবিতাত এটা ঢেঁকী কবিয়ে তেখেতৰ হৃদয়ৰ অৰ্থাৎ মৰমৰ ঢেঁকীটো ভাঙি যোৱাত বিৰহত ৰচনা কৰিছিল। ঢেঁকীটো ভাঙি গ'ল যেতিয়া বিৰহত তেখেতে এই ঢেঁকী কবিতাটো ৰচনা কৰিছিল, এইটো ঢেঁকী কবিয়ে ৰচনা কৰা।
ঈশ্বরচন্দ্র বিদ্যাসাগৰ, এইটো আচলতে যিহেতু আমাৰ বেজবৰুৱাদেৱ অৰ্থাৎ আমাৰ কৃপাবৰ বৰুৱাদেৱ তেতিয়া বংগদেশত আছিলে, বংগদেশত মানে আমাৰ ৱেষ্ট বেংগলত আছিলে, ৱেষ্ট বেংগল মানে আমাৰ হেৰিত আছিলে, আমাৰ যিটো ৱেষ্ট বেংগল মানে আমাৰ আমাৰ ইয়াতে পশ্চিমবংগ, পশ্চিমবংগত আছিলে। পশ্চিমবংগত থকা কাৰণে তেখেতৰ তেখেতৰ মানে তেখেতৰ সমাজ জীৱনত, তেখেতৰ জীৱনত সেই সময়ত ভাৰতবৰ্ষত যিটো ধৰ্মীয় নৱজাগৰণ হৈছিলে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ আদিৰ যোগেদি সেই ধৰ্মীয় নৱজাগৰণৰ প্ৰভাৱ পৰিছিল। ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ সেই সময়তেই অন্যায়ৰ বিপক্ষে মাত মাতিছিল। তেওঁ দয়াৰ সাগৰ আছিল আৰু বিধৱা দুখনী তিৰোতাৰ ত্ৰাণকৰ্তা আছিল। ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰে কিহৰ কাৰণে কাম কৰিছিল? বিধৱা বিবাহৰ কাৰণে কাম কৰিছিল, আৰু তেখেত বিধৱা দুখনী তিৰোতাৰ ত্ৰাণকৰ্তা আছিল। আৰু তেখেতৰ হাতত কিতাপ তথা গাত চেলেং লৈ অতি সাধাৰণ জীৱন নিৰ্বাহ কৰিছিল। হাতত কিতাপ লৈ থাকে আৰু গাত চেলেং লৈ থাকে, আৰু এই কবিতাটো আচলতে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ প্ৰতি তেখেতে ডেডিকেট কৰিছিল। ৰাজেন্দ্ৰলাল মিত্ৰ, ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ, ৰাজেন্দ্ৰলাল মিত্ৰ, কৃপাবৰ বৰুৱা, এই তিনিটা আচলতে কবিতা, এই তিনিটা সনেট ধৰ্মী কবিতা, এই তিনিটা সনেট ধৰ্মী কবিতা মানে চৈধ্যশাৰীৰ কবিতা, চৈধ্যশাৰীৰ কবিতা। ৰাজেন্দ্ৰলাল মিত্ৰ কবিতাটোৰ যোগেদি বিলাতৰ লগত ভাৰতবৰ্ষৰ বেহা বেপাৰৰ পৰিচয় দিয়া হৈছে। বিলাতী বস্তুৰে ভৰপূৰ তিনিখন জাহাজ আহি কলিকতাৰ হাতত লাগিল, আৰু ৰাজেন্দ্ৰলাল সেই সময়ৰ প্ৰখ্যাত ব্যৱসায়ী আছিল, আৰু তেওঁ তিনিখন জাহাজ কিনি লয়। বৰবৰুৱাৰ কবিতাসমূহ প্ৰত্যক্ষ, আমি যদি লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতাখিনি দেখোঁ, তেখেতে সৰ্বখিনি কবিতাই প্ৰত্যক্ষ, তাত অন্তৰ্নিহিত বা গোপন ভাৱৰ প্ৰকাশ কম, খুবেই কম। এই উপৰোক্ত যিটো কৈছিল দুটা কবিতা, ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ আৰু ৰাজেন্দ্ৰলাল মিত্ৰ, এই কবিতা দুটা একচুৱেলি আমি বেলাত শ্ৰেণীত ধৰিব পাৰোঁ। এই কবিতা দুটা, এইটো কবিতা আৰু এইটো কবিতা, এই কবিতা দুটা আমি বেলাত শ্ৰেণীত ধৰিব পাৰোঁ। বেলাত মানে লোককথাতে, বেলাত শ্ৰেণীত ধৰিব পাৰোঁ কবিতা দুটা, বেলাত শ্ৰেণীত ধৰিব পাৰোঁ। কৃপাবৰ বৰুৱা, কৃপাবৰ বৰুৱা কবিতাটো আচলতে বৰবৰুৱাদেৱে নিজৰ কাৰণে লিখিছে। বৰ পেট আৰু ঠিকনিৰে কৃপাবৰ বৰুৱা পৰিচিত, তেওঁ নিজকে ব্ৰহ্মাৰ লগত ৰিজাইছে। কৃপাবৰ বৰুৱাই কৈছে যে তেওঁ ব্ৰহ্মা আৰু বাওঁহাতে শিৱ আৰু সোঁহাতে বিষ্ণু, তেওঁ অসমৰ গৌৰৱ। বৰবৰুৱাই পৰৰ ইষ্ট চিন্তা কৰে। বৰবৰুৱাই সৰহখিনি লিখনিতে নিজকে বৰ মানুহ দেখাইছে, তেখেতে নিজকে একদম বৰ মানুহ দেখাইছে, আৰু বৰ মানুহ দেখাই এটা হাঁহি, এটা এটা সৰল হাঁহি আনিব বিচাৰিছে। চুমা বিজ্ঞান, এইটো এটা প্ৰবন্ধ, আৰু চুমা বিজ্ঞানত তেখেতে কৈছে যে চাৰিওফালে বিজ্ঞানৰ জোৱাৰ উঠিছে। বিজ্ঞানৰ এনে জয় জয়কাৰ দিনত কৃপাবৰ বৰুৱাই মনে মনে থাকিব বুলি ভবাটো অজ্ঞানতাৰ পৰিচয়। তেওঁ বিজ্ঞানৰ কথা ক'ব, আৰু বিজ্ঞানৰ বৰ বানপানীত বৰবৰুৱা নোযাব বুলি যদি কোনোবাই ভাবিছে, বৰবৰুৱাই তেওঁক খিং পাতিব কৈছে, যে বৰবৰুৱাই যে কোনোবাই কৈছে যে বৰবৰুৱা নোযাব এই বিজ্ঞানৰ বানপানীত, তেতিয়া বৰবৰুৱাই তেওঁক শিং পাতিব কৈছে, কাৰণ বৰবৰুৱাই যুদ্ধ কৰিব, তেখেতৰ শিং পাতিব, মহে যেনেকে শিং পাতে তেনেকে বৰবৰুৱাই শিং পাতিব তেখেতৰ লগত। বৰবৰুৱাই এইবাৰ চাহিৰ পৰা হাতীলৈকে সকলোকে বিজ্ঞানৰ ৰসত জুবুৰিয়াই পেলাব, আৰু সেই বিজ্ঞান হৈছে চুমা বিজ্ঞান। বৰবৰুৱাই কৈছে এই চুমা বিজ্ঞান যিটো ৰচনা, এই ৰচনাটো অতিকৈ হাঁহি উঠা ৰচনা। তেখেতে কৈছে যে চুমা আচলতে প্ৰেমৰ মোহৰ, ডাকঘৰৰ চিঠিত যেনেকৈ ছাপ মাৰি ৰেজিষ্টাৰ কৰা হয়, তেনেকৈ চুমাৰ ছাপ কৰিলে প্ৰেম ৰেজিষ্টাৰ হয়। যেতিয়াই প্ৰেম ইনচিয়'ৰ হয়, যেতিয়া প্ৰেম ইনচিয়'ৰ হয় মানে প্ৰেমৰ বীমা হয় আৰু হেৰুৱাৰ ভয় নাথাকে, মানে এইটো কেতিয়া প্ৰেমটো ইনচিয়'ৰ হয়, চুমা পৰিলে, যেতিয়া চুমা মানে পৰিব মানে তোমাৰ প্ৰেয়সী আৰু প্ৰেমিকৰ মাজত, তেতিয়াই মানে প্ৰেমটো ইনচিয়'ৰ হৈ যায়, মানে প্ৰেমটো বীমা হৈ যায়, অৰ্থাৎ হেৰুৱাৰ ভয় নাথাকে। এই ছাপ মোহৰ মাৰি প্ৰেমৰ পাৰ্চেল, মানে প্ৰেয়সীয়ে প্ৰেমিকক মানে চুমাৰ ছাপ মোহৰ মাৰি প্ৰেমৰ পাৰ্চেলটো কোনোবা সদিয়া বা ধুবুৰীলৈ পঠিয়াই দিব পাৰে, এইটো বৰবৰুৱাৰ ভাষাত কৈছে। আৰু
আৰু বৰবৰুৱাই কৈছে যে প্ৰেম বিজ্ঞানো বিজুলী বিজ্ঞানৰ নিচিনা পজিটিভ আৰু নিগেটিভৰ সংমিশ্ৰণ। এই আকৰ্ষণ বিকৰ্ষণৰ ফলস্বৰূপে ফিৰিঙতি আৰু খুন্দাৰ সৃষ্টি হয়। কিন্তু বৰবৰুৱাৰ ভাষাত তেখেতে চুমা বহুতকেইটা মানে ভাগত ভগাইছে। তেখেতৰ মতে চুমা দুধৰণৰ, এটা হৈছে ঘৰুৱা চুমা আৰু আনটো হৈছে বৰুৱা চুমা। চুমা বৰবৰুৱাৰ ভাষাত চুমা দুই ধৰণৰ, এটা ঘৰুৱা চুমা আৰু এটা হৈছে পৰুৱা চুমা। এই ঘৰুৱা চুমাৰ ভিতৰত আকৌ তপত চুমা, চেঁচা চুমা, দীঘল বা লেঙা চুমা, পটীয়া বা বাউনা চুমা, নাল লগা চুমা, নাল লগা ভৰা চুমা, এইবিলাক ভাগ। পৰুৱা চুমাৰ ভিতৰত হাকুতীয়া চুমা, এফলীয়া চুমা, নিমাতি বা নিবকা চুমা, চোৰ চুমা, বনৰীয়া চুমা, কিনা চুমা, লেলপেল চুমা, এইবিলাক। আৰু বৰবৰুৱাই কৈছে যে এই পিয়ল কৰি তেওঁ এই যিখন তালিকা প্ৰস্তুত কৰিছে চুমাৰ ওপৰত, এইখনত বৰবৰুৱাৰ বিস্তৰ ধন ভগন হৈছে। কিন্তু দেশৰ হিতৰ অৰ্থে তেওঁ সৰ্বশ্ৰান্ত হ'ব, কিয় স্বীকাৰ দেশে শলাগ লয় লাভৰ কথা, শলাগ নলয় ধৰম কলৈ যাব। তেওঁ কৈছে যে শলাগ ল'লেতো ভালেই লাভৰ কথা, কিন্তু শলাগ নল'লে ধৰম কলৈ যাব, তহঁতক কোনে চাব, ধৰ্মই চাব তহঁতক, এনেকৈ কৈছে আৰু। মানে আচলতে হাঁহি উঠাব বিচাৰিছে বৰবৰুৱাই। আৰু ইয়াৰ পিছত আহিলে কাপ আৰু কাকতৰ কথোপকথন। এই যিটো কাপ আৰু কাকতৰ কথোপকথন, কাপ মানে হৈছে কলম, কলম আৰু কাকত মানে হৈছে আমাৰ যিটো কাকত মানে লিখা কাকত। বৰবৰুৱাদেৱৰ কাপ আৰু কাকত, কাপ আৰু কাকত অতি ঘনিষ্ঠ বন্ধু। এই দুজন বৰবৰুৱাদেৱৰ অতি ঘনিষ্ঠ বন্ধু। আজি যে বৰবৰুৱাদেৱে এই বৰবৰুৱাৰ বৰবৰুৱাৰ যিখন আমাৰ কাকতৰ টোপোলা লিখিছে, এইখনো তেওঁ কাপ আৰু কাকতেৰে লিখিছে। আৰু লগতে তেওঁ আৰু এটা বস্তু ব্যৱহাৰ কৰিছে, সেইটো হৈছে মৈলাম মানে চিয়াহী। কাপ, মৈলাম আৰু কাকত ব্যৱহাৰ কৰিছে। কাপ আৰু কাকত বৰবৰুৱাৰ অতিকৈ ঘনিষ্ঠ। আৰু সিদিনা আচলতে বৰবৰুৱাৰ আছিলে, বৰবৰুৱাৰ হেৰি আছিলে, বৰবৰুৱাৰ ঘৰত বাপেকৰ শৰাধ আছিলে। আৰু শৰাধৰ দিনা মানে শৰাধৰ মাজতে বৰবৰুৱাই কি কৰিছে, এবাৰ উঠি গৈ অকমান মদিৰা মানে মদিৰা অকণমান খাই আহিছে। আৰু তাৰপিছত সেই পেৰাটো খুলি থৈছিলে। আৰু পেৰাটো খুলি থোৱাত যিহেতু বৰবৰুৱাৰ ৰুমত কাপটো থাকিবই, আৰু কাপে দেখিলে যে পেৰাটো খোলা আছে, গতিকে কাপেও সুযোগ বুজি দুটপাল গিলি দিলে। আৰু গিলি দিয়াৰ পিছত কাপৰো নিচা লাগি গ'ল। আৰু কাপে আহি এই কথাখিনি, যিখিনি কাপ আৰু কাকতৰ কথোপকথন, কাপে আহি এই কথাখিনি কাকতৰ আগত কৈছে। মানে কাপ আছিলে নিচাসক্ত আৰু কাকতক কথাখিনি শুনাইছে। আৰু এই শুনোৱা হিচাপত বৰবৰুৱাৰ আচলতে বৰ পেট, বৰবৰুৱাৰ পেটটো ডাঙৰ। তেখেতে কি কৰিছে, শৰাধ হলে অহা মানুহক যেনি তেনি সূতা কোমল চাউল, অকণমান খাকৰু, এটোপা সৰু গৰু গাখীৰৰ পানীৰে আপ্যায়ন কৰি একদম নিম্নভাৱে, একদম ন্যূনতম আপ্যায়ন কৰি বৰবৰুৱাই গধূলি আকৌ মন্দিৰা ৰাস্তাত বহিছে। আৰু ৰাতি দুভাগত যেতিয়া ঘৰত আহিছে যে দৰ্জা খুলি দিবলৈ নিজৰ পত্নীক কৈছে, তেতিয়া পত্নীয়ে বহুত মানে কাণ ফলা ভাৱে একদম চিঞৰ দিছে, বৰবৰুৱাক গালি দিছে। আৰু সেই শব্দত ওচৰ চুবুৰীয়া মানুহৰ টোপনি নাই। আৰু বৰবৰুৱাই কৈছে যে বৰবৰুৱা আচলতে বুধিয়ক। বৰবৰুৱাইতো গোটেই ৰচনাত নিজকে বৰমতা দেখুৱাইছে, নিজকে বৰমতা দেখুৱাই দেখুৱাই তেখেতে বহুত দেখালে বৰমতা বৰবৰুৱা। তেখেতে কৈছে যে বৰবৰুৱা বুধিয়ক। তাহানি ৰামচন্দ্ৰই বৈকুণ্ঠলৈ যাওঁতে গোটেই অযোধ্যা নগৰীকে লগত লৈ গৈছিল। আৰু বৈকুণ্ঠত এই সকলোৰে ঘৰ বাৰী প্ৰস্তুত নোহোৱাত তেওঁ এমাহলৈ খাৰণি খাবলগীয়াত পৰিছিল। কিন্তু কৃষ্ণ আছিল বুধিয়ক, তেওঁ অকলে গৈছিল, তেওঁ বৈকুণ্ঠলৈ অকলে গৈছিল। আৰু ৰামচন্দ্ৰ অযোধ্যা নগৰীখন লগত লৈ গ'ল। চব মানে বৈকুণ্ঠত ঘৰ বাৰী প্ৰস্তুত হোৱা নাই সকলোৰে কাৰণে, চব ৰামচন্দ্ৰই খাৰলি খাব লাগিলে। সেইকাৰণে বৰবৰুৱাই কৈছে যে তেওঁ কৃষ্ণক অনুসৰণ কৰিব, তেওঁ বুধিয়ক, গতিকে তেওঁ এইটো তেওঁ কাকো লগত লৈ নাযায়, তেওঁ অকলে যাব। আজিলৈ এইখিনিয়ে, পিছলৈ প্ৰস্তুতৰ আলোচনা কৰা হ'ব। লগতে যিখিনি আছে, আৰু যিখিনি আছে আৰু পাতনি প্লাছ বাতৰি কাকতৰ জাননী, তাৰপিছত অসমীয়া জাতি ডাঙৰ জাতি আৰু যুগুলী, এই ৰচনাকেইটি আমি পিছলৈ আলোচনা কৰিম। আৰু পিছৰ ভিডিঅ'বিলাকত আমি আগতে UPSC যিখিনি প্ৰশ্ন আহিছে এই প্ৰশ্নখিনিৰ উত্তৰ দিয়াৰ ব্যৱস্থা কৰিম। নোটছখিনি পাই যাব, নোটছ আছে,
ডেসক্রিপশনত, তো তারপর চেক করে লব, ডেসক্রিপশনত দিয়ে দিছো নোটসখিনি, তারপর চেক করে লব। আর যদি ভাল পাইছে তাহলে আমার চ্যানেলটো লাইক করে দিব, কমেন্ট করে দিব আর সাবস্ক্রাইব করে দিব, আর প্লাস কি করব শেয়ার করে দিব। আপনার যদি ফেলো এক্সপিরিয়েন্স আছে অসমীয়া অপশন লওয়া ইউপিএসসি আর এপিএসসির কারণে, তেখেত সকলের লগত শেয়ার করে দিব। ধন্যবাদ।